আমাৰ এটা বিনম্রতাৰে অনুৰোধ থাকিব এই এপস আজিৰ পৰা আৰম্ভ হৈছে যিসকল ৰাইজ সচেতন ৰাইজ সমাজক ভালপোৱা ৰাইজ আৰু খালি সমাজ নহয় নিজৰ পৰিয়াল বা এই মানৱ সভ্যতাক ভাল পায় কাৰণ আজিৰ দিনত এই ৰোড এক্সিডেণ্টটো এটা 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 ব্যাধি হ'ব পাৰোঁ যি ব্যাধিৰ কোনো আৰু ৰিমেডি নাই এইটো যদি আমি কমাব বিচাৰোঁ আমি চেষ্টা চলাই আছোঁ বাট সমাজৰ প্ৰতিগৰাকী মানুহ যদি আমাক সহায় নকৰে তেনেহ'লে আমি এই ব্যাধিৰ পৰা মুক্ত হ'ব নোৱাৰোঁ সেইকাৰণে এই সৰু প্ৰয়াসটো আজি ইয়াতে এটা পূৰ্ণ দিনত আৰম্ভ হৈছে আৰু সমাজৰ প্ৰতিজন মানুহক আমি আমাৰ বিভাগৰ ফালৰ পৰা আমি আমি বিনম্ৰতাৰে অনুৰোধ জনাইছোঁ আমাৰ আমি দেখিছোঁ যে তাৰ আগতেও আমাৰ সংবাদকৰ্মী বন্ধুসকলে বিভিন্ন সময় বিভিন্নভাৱে সমাজক এই ৰোড এক্সিডেণ্টৰ ক্ষেত্ৰত সজাগ কৰাৰ কাৰণে বিভিন্নভাৱে প্ৰয়াস একেবাৰে অনেষ্টলি লৈছে এতিয়া ধৰক গভৰ্ণমেণ্ট বা মিডিয়া এই দুই শ্ৰেণীৰ মানুহে কৰিলে নহ'ব যদি আমাৰ এই প্ৰতিৰোধ কৰিব লাগে তে সমাজপতিসকলৰ কৰিব লাগে যিসকল নাগৰিক আমি আছোঁ যি নাগৰিকে কেতিয়াবা বিপদ এক্সিডেণ্টৰ কাৰণে মাতি আনিব পাৰে যোৱাকালি আপোনালোকে দেখিছে বৰপেটা এই ভূটানৰ পৰা এটা গাড়ী আহি এটা কণ্টেইনাৰ আহি এটা দোকান মহতি আহিলোঁ এতিয়া ইয়াতেতো সমাজকৰ্মীও নাছিল গভৰ্ণমেণ্টো নাছিল এতিয়া এই ঠাইত এই গাড়ীটো যদি মই এতিয়া কোৱা নাই যদি ড্ৰাইভাৰজনে ড্ৰিংকছ এণ্ড ড্ৰাইভ কৰিছিল আৰু এজন মানুহে যদি আমাক খবৰ দিব পাৰিলেহেঁতেন বা পুলিচক খবৰ দিলেহেঁতেন তেনেহ'লে হয়তো বা আমি তাৰ আগতে এটা ব্যৱস্থা ল'লোহেঁতেন এতিয়া মানুহবিলাক চাইৰ দোকানত বহি আছে ঘৰ ভাঙি দোকানৰ মালিকক মাৰি গোটেইখিনি কথা আপোনালোকৰ জৰিয়তে আমি জানিছোঁ কাৰণ এই ক্ষেত্ৰত আটাইতকৈ ডাঙৰ আমাৰ বিপদ কঢ়িয়াই আনে প্ৰথম কথা হ'ল যে আমি দেখিছোঁ যে এক্সিডেণ্টটো বেছিভাগ বিশৰ পৰা পঁচল্লিছৰ ভিতৰত প্ৰায় 75% to 80% 45 বছৰৰ তলত তাৰ মূল কাৰণটো হ'ল বিভিন্ন ঠাইত আমি দেখিছোঁ যে যে অভাৰস্পীড ড্ৰিংকছ এণ্ড ড্ৰাইভ আৰু ৰং ড্ৰাইভিং এই ৰং ড্ৰাইভিং প্ৰায় 7% ড্ৰিংকছ এণ্ড ড্ৰাইভ প্ৰায় 9% ইন এণ্ড এৰাউণ্ড 10% 68% হ'ল অভাৰস্পীড স্পীডৰ লিমিট আমি বান্ধি দিছোঁ কেবিনেট এপ্ৰুভেল লৈ বিভাগে বান্ধি দিছোঁ কিন্তু নামানে প্ৰচণ্ডভাৱে স্পীড মাজে মাজে আপোনাৰ এই স্পীডৰ ভিতৰতো দেখা যায় যে যিসকলে এক্সিডেণ্ট কৰিলে মুখত মানে মদৰ গোন্ধ তাৰ পাছততো আছেই আমাৰ আমাৰ পুলিচে কৰি আছে আমি বিভাগে কৰি আছে এক্সাইজে কৰি আছে ব্ৰেথ এনালাইজাৰ দি আমি লৈ আছোঁ ফাইন কৰি আছোঁ তাৰ পাছতে এজন মানুহ যিজনে গম পায় যে আমি ড্ৰিংকছ কৰাৰ পাছতে আমাৰ নিজৰ বেলেঞ্চটো আমি অলপ হ'লেও কোনো না কোনো ঠাইত আমাৰ কমিব সি আকৌ ড্ৰাইভিং কৰে কি আচৰিত টাইমত খাই গাড়ী চলাইতো মানে কথাটো পূজাৰ সময় খাব লাগে কিয় মোৰ কথাটো হ'ল এই দুৰ্গা পূজা এটা সামাজিক উৎসৱ হয় আমাৰ পিতৃ মাতৃ ল'ৰা ছোৱালী ৰাস্তাত ওলাই আহে ইয়াতে মদ খাই নৃত্য কৰাটো কি আছে কোন ধৰ্মটোৱে কৈছে যে খাবই নালাগে পূজাত আকৌ কিয় মদ খাব পূজাততো আৰাধনা কৰিব আধ্যাত্মিকতাৰ সাধনা কৰিব মা দুৰ্গাৰ ওচৰত যাব দেশৰ মংগল কামনা কৰিব অসুৰ শক্তি বিনাশৰ কাৰণে চেষ্টা কৰিব আৰু যদি খাই গাড়ী চলায় তেনেহ'লেতো যত পাম যেনেকুৱা পাম আজি আমি স্পেচিয়েল ডিজিপি চাহাবক অনুৰোধ কৰিছোঁ যে যাক যেনেকুৱা পোৱা যায় আমাৰ বিভাগ আমি এক্সাইজক কৈ দিম যে একেবাৰে মানে একেবাৰে আৰু পূজাৰ কেইদিন মানে ভিতৰত থওঁ এই ফাইন চাইন দি লাভ নাই